বন্ধুসকল ওয়েলকাম টু মাই ইউটিউব চেনেল। তাৰমানে মই কথা এটা কৈ আছোঁ আপোনালোকক। আজি মানে মোৰ মাদাৰ ইন ল আহিছিল তিনিচুকীয়ালৈ, মোৰ কাৰণে সেই লোকেল কুকুৰা এটা আনি দিছে আৰু তাৰপিছত কিছুমান শাক পাচলি আনি দিছিলে। মই গৈছিলোঁ আনিবলৈ। আজি মানে বাইকত গ'লোঁ, বহুত দূৰৰ মূৰত লং ড্ৰাইভ গ'লোঁ বাইকত। তাৰমানে একদম টিকা চিকা বিষ হৈ গৈছে, উপায় নাই, কি কৰিম আৰু। মই এনেই বাইকত নাযাওঁৱেই আজিকালি ইমান লং ড্ৰাইভ, তথাপিও গৈছোঁ আৰু। তাৰপিছত আজি মানে মই ভাবিছোঁ আজি মিচিং চুপ বনাওঁ। তো আজি অলপ বতৰটো অলপ ঠাণ্ডা বতৰ, তো ভাবিছোঁ আজি মিচিং চুপ বনাবলৈ শিকোঁ। মায়ে কিবা কিবি আনি দিছে, আপোনালোকক দেখাম আজি মিচিং চুপ কেনেকৈ বনায়। তো আহক আমি একেলগতে চাওঁ মিচিং চুপ কেনেকৈ বনায়। মই বনাম এতিয়া, ঢেৰ বস্তু আছে, তাৰমানে মই দেখাইছোঁ কি বনায়, মানে কি দিয়ে, কেনেকৈ বনায়, কি লাগে মিচিং চুপ মই দেখাই দিছোঁ। আহক বহুত বস্তু লৈ আহিছোঁ আজি তিনিচুকীয়াৰ পৰা, মই দেখাই দিম আপোনালোকক। মই ৰেডি কৰি আছোঁ, ঢেৰ বস্তু আছে। কাটিলোঁ, আজি লোকেল কুকুৰা লৈ আহিছিলোঁ, কুকুৰা কাটিলোঁ, মই দেখাই দিম। এই কুকুৰা কাটি ৰেডি কৰি থৈছোঁ, একদম গোটা আনিছিলোঁ, তাৰমানে কাটিলোঁ একদম। তাৰপিছতে এই আদাটো আপোনালোকে দেখিছেনে নাই মই ক'ব পৰা নাই, কিন্তু এইটো হৈ গ'ল মিচিং আদা। তাৰমানে ট্ৰাইবেলকেইটা এইটোৱে আদা বেছি খায়। এইটো অকণমান দেখিবলৈ কালাৰটো বেলেগ, এইটো আমাৰ ইয়াৰ নিচিনা আদা নহয়, এইটো মানে প্ৰায় মানে ট্ৰাইবেলবোৰেই খায় এইটো। তো এইটোৱে মানে মায়ে আনি দিছে, এইটো আদা বহুত আছে। এইটো হৈ গ'ল, এইটোতো ধনিয়া। তাৰপিছতে এইটো আছে নহৰুৰ পাত। পিছে কি দিম চাওক আপোনালোকে। এইটো কিছুমান ঢেৰ বন চন একগাল দিছে, এইটো মইতো এনেকৈ খাই পোৱা নাছিলোঁ, আজি এইখিনি মায়ে লগাব কৈছে। তাৰপিছত এইখিনি আছে, এইটো ঢেকীয়া। এই ঢেকীয়াটো এনেকৈ আমি এইটো খোৱা ঢেকীয়াটো নহয়, এইটো বেলেগ টাইপৰ ঢেকীয়া, গমেই পাইছে আৰু। ক'ব কি হয়। তাৰপিছতে এইটো আছে, এইটো দিম। এই ধনিয়া পাত দিম, লগতে আছে এইটো কাৰি পাত্তা নে কি, এইটো চাওকচোন নামটো ভালকৈ। ইয়াত আৰু একগাল আছে, তাৰমানে গম পাইছেনে। এইখিনি তাৰমানে এই গোটেইকেইটা দিব লাগিব, মই ধৰিবই পৰা নাই কি শাক পাচলি আছে। মই দেখাই দিছোঁ আৰু একদম একগাল আছে মানে। মই নামকেইটা এনেকেই ধৰি দেখাই দিছোঁ আৰু। এইবিলাক দিম আৰু একগাল আছে আৰু কিবা কিবিবিলাক, এইবিলাক লগাম আৰু। এইটো ধনিয়া চনিয়াবিলাক আছে, পাতবিলাক আছে। তাৰপিছত মই ৰেডি কৰি থৈছোঁ এইফালে জলকীয়া দিছোঁ, পিঁয়াজ আছে, তাৰপিছত গোলমৰিচ আছে, এইফালে নহৰু চহৰু দি দিলোঁ টিপ টপ, গোলমৰিচ দিছোঁ লগাই মেলি টিপ টপ। এতিয়া মিক্সাৰত অকণমান দি দিওঁ ভৰাতকৈ, একেবাৰতে এইটো হৈ যাব টিপ টপ। এতিয়া অকণমান চুইচটো দি কিনে মাৰি দিছোঁ। অলপ চাই লওঁ গুড়ি হৈছে নাই, তাৰপিছত দৰকাৰ হ'লে আকৌ মিক্স কৰি। ফাৰ্ষ্ট ক্লাছ হৈছে একদম, দেখাই দিছোঁ। অকণমান আধা দেখাইছে, বাৰু হ'ব। বাচন ধুই একদম টিপ টপ ৰেডি, ইয়াতে চুপটো বনাম। সেয়া চাওক আৰু আপোনালোকে একেলগতে। আজি পুৰা হেভি। জ্বলাই লওঁ, বৰ্তনটো চাওঁ। ইয়াত টিপ টপ জ্বলি গ'ল মোৰ গেছটো। হয় ন, চুপটো চব বেলেগ ষ্টাইল আছে, মানে কিছুমানে বইল কৰি বনায়, কিছুমানে ফ্ৰাই কৰি বনায়। মই মানে কি হয়, মই মানে নিজৰ ষ্টাইলত বনাওঁ, মানে একচুৱেলি বৰ ভালকৈ নাজানো, তথাপি চেষ্টা কৰিছোঁ নিজৰ ষ্টাইলৰ মানে চুপ। কিছুমানে বইল কৰিকে বনায়, কিছুমানে অকণমান ফ্ৰাই কৰি কিনে তাৰপিছতে দিয়ে আৰু সেইবিলাক মছলা তছলাবিলাক। তো মই মোৰ নিজৰ ষ্টাইলত বনাম, তো সকলোকে দেখাই দিম কেনেকৈ বনাইছোঁ মই। তাৰমানে আজি প্ৰথমবাৰ বনাইছোঁ চুপ দেই, চাওক দেখাই আছোঁ। মোৰ বৰ্তনত টিপ টপ গৰম হৈছে, এতিয়া তেল দিব পৰা হৈ গৈছে। অলপ তেল দি দিম প্ৰথমতে, চাওঁ তেলটো দি দিম আৰু। ফাৰ্ষ্ট ক্লাছ, বহুত বেছি দিব নালাগে বাৰু, অকণমান দি দিছোঁ আৰু বাছ হৈ যাব। তেলটো দি দিলোঁ টিপ টপ। তাৰপিছত অকণমান তেলটো গৰম হ'ব দি লওঁ। তাৰপিছতে এই তেজপাত আনিছোঁ আৰু আপোনালোকক দেখাই দিছোঁ আৰু। এই তেজপাত কিনি লৈ আহিছোঁ দোকানৰ পৰা। কিবা কিবি মিক্স হৈ আছে ইয়াত, মানে আছে একগাল ইয়াত, ইলাইচি এইটো অলপ দি দিম। অলপ গৰম হোৱাৰ পিছত চাই থাকক ভিডিঅ'টো আৰামত কেনেকৈ বনি আছে।
অ'কে, টিপ টপ মোৰ তেলটো গৰম হৈ আছে। এতিয়া মানে এই বস্তুটো মানে দি দিব লাগে, মানে বুজি পাইছে আৰু। এই কিনি আনিছোঁ, অকণমান দি দিওঁ, চাওঁ কি হৈছে। বাপৰে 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 বাপৰে, পলা পলা পলা, শিকিছে তাৰমানে পূৰা গৰম হৈ গৈছে। বাপৰে বাপৰে বাপৰে, একদম ভয় লাগি যায় নহয়। ঠিক আছে, এতিয়া অ'কে, এইটো টিপ টপ, এইটো সিজি আছে, এইটো দি দিছোঁ। এতিয়া মই পিঁয়াজটো দি দিলোঁ। সিজি আছে। বাপৰে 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 বাপৰে, হেতাটো অকণমান দি দিওঁ। অ'কে, সিজি আছে টিপ টপ। অকণমান মানে আন্ধাৰ হৈছে, অকণমান হেৰিটো মাৰি দিছোঁ, পোহৰটো, এতিয়া ভালকৈ দেখি পাইছে। এইটো পিঁয়াজ চিঁয়াজ ধুনীয়া হৈ আছে। অ'কে অ'কে, চাই থাকক বনি আছে আজি মিচিং ষ্টু। क्या बात है, वाव ফাৰ্ষ্ট ক্লাছ। তাৰপিছত সিজিব হৈছে। এতিয়া মই গুড়া কৰিছিলোঁ, সেইটো অলপ দি দিছোঁ। এইটো চাই থাকক, এইটো মানে অলপ আগতে গুড়া কৰিছিলোঁ, সেইটো দি দিছোঁ। বঢ়িয়া, क्या बात है, চাওক কেনেকুৱা বনি আছে। অলপ তেলটো কম হৈছে যেন লাগিছে, চলি যাব। অলপ হেতাটো মাৰি দিছোঁ। বনি আছে ফাৰ্ষ্ট ক্লাছ। টিপ টপ হৈ আছে, চলি যাব আৰু। এইফালে অলপ বচাই থৈছোঁ আৰু গুড়িটো মানে গোটেইখিনি দি দিয়া নাই, অলপ বচাই থৈছোঁ, মানে পিছত পানী দিওঁতে অকণমান দি দিম। এতিয়া ইয়াত চিকেনটো আকৌ দি দিছোঁ। এই লেগ পিচ, আজি বহুত দিনৰ লেগ পিচ ঢালি দিছোঁ আৰু অকণমান হেতাটো দি দিওঁ। ফাৰ্ষ্ট ক্লাছ, क्या बात है, দুইটা লেগ পিচ। অ'কে, এতিয়া হালধি দি দিছোঁ অকণমান। তাৰপিছতে অকণমান হেতাটো মাৰি দিওঁ। আৰু কিবা কিবি আছে, দি আছোঁ অলপ পিছত, অকণমান এনেকৈ কৰি কিনে বাছ অলপ নিমখ দি দিছোঁ। আৰু অকণমান দি দিওঁ, বাছ অকণমান হেতাটো মাৰি দিওঁ। ঠিক আছে, লাহেকৈ সিজি থাকিব। এতিয়া অলপ পিছত টিপটপ হৈ যাব। এয়া এনেকুৱা হিলাব লাগে, তাৰমানে টিপটপ হৈ আছে। অলপ তাৰমানে এনেকুৱা অলপ বইল কৰি ল'ম, সিজাই ল'ম। সিজোৱাৰ পিছত অকল মোৰ চিকেনটো সিজি আছে, তাৰমানে মই 20 মিনিটমান সিজালোঁ দেই। এয়া একদম পূৰা ফাৰ্ষ্ট ক্লাছ সিজি আছে। এতিয়া মানে কি কৰিম, মই একদম টিপটপকৈ এইফালে ৰেডি কৰি থৈছোঁ। এইবিলাক মই যে কৈছিলোঁ আনিছিলোঁ, এইবিলাক ধুনীয়াকৈ ৰেডি কৰিছোঁ, পূৰা ধুই কিনে একদম টিপটপ কৰি দিছোঁ। এইবিলাক ইয়াত টিপটপকৈ দি দিম এতিয়া। সিজি আছে, এইবিলাক টিপটপ দি দিম একদম ইয়াত। তাৰপিছত অকণমান ঢাকি থৈ দিব লাগিব। তাৰপিছত আৰু আছে একদম ধুনীয়াকৈ দি দিওঁ। চুপটো একদম ফাৰ্ষ্ট ক্লাছ হ'ব। লগতে মই ভাতো বনাই আছোঁ, এইফালে ভাতো সিজি আছে। টিপটপ হৈ গ'ল। এতিয়া অকণমান এইবিলাক সিজিব দি লওঁ। তাৰপিছত পানীটো গৰম কৰি থৈছোঁ, অলপ পিছত দি দিম টিপটপকৈ। এয়া অথনি বাচি গৈছিলোঁ, এই যে ধনিয়াটো যে, এইটো অকণমান লগাই দিওঁ। মোৰ ফ্লেছটো কাম, ইয়াত গোটেইবোৰ দি দিলোঁ। ইয়াত টিপটপ অকণমান হেতাটো মাৰি দিছোঁ। তাৰপিছত অলপ হেতাটো মৰাৰ পিছত এতিয়া অলপ ঢাকি থৈ দিম। অকণমান সিজাৰ পিছত ধুনীয়াকৈ গৰমে দি দিম, টিপটপ হৈ যাব। ৱাও, বইল কৰিলোঁ, বইল কৰিছোঁ। ৱাও, টিপটপ সিজি আছে। টিপটপ হৈ আছে। এতিয়া একদম এয়া দেখাই দিছোঁ আপোনালোকক। এতিয়া অকণমান মানে দেখিছেনে, এতিয়া কি হ'ব আপোনাৰ, এয়া অলপ পানী দি দিম। এতিয়া গৰম কৰি থৈছোঁ, পানী দি দিম আৰু অকণমান।
ফাইনেলি হৈ গ'ল মোৰ একদম লোকেল চিকেনৰ চুপ একদম টিপটপ হৈছে এয়া লেগ পিচটো একদম টিপটপ সিজিছে যেন লাগিছে এতিয়া টেষ্ট কৰি চাওঁ কেনেকৈ হৈছে এয়া কেনে হৈছে ইয়াতে টেষ্ট কৰি দিছোঁ আৰু ফাৰ্ষ্ট ক্লাছ সিজিছে এয়া আকৌ হেতাটো মাৰি দিছোঁ ৱাও বঢ়িয়া এয়া হৈ গ'ল ৱাও এতিয়া টিপটপ ভাতটো বাঢ়ি খাম আৰু ঠাণ্ডা বতৰ গৰম গৰম বনোৱা আজি খানা মিচিং খানা এয়া লেগ পিচ এয়া বনাইছোঁ এইফালে মাছ আছে এইফালে জলকীয়া আছে ইয়া মোৰ খানা ৰেডি লেগ পিচ লগতে আছে আপোনাৰ এয়া চুপ বনাইছিলোঁ যে দেখাই দিছোঁ অকণমান এয়া লগতে আৰু মাছ অকণমান ফ্ৰাই কৰি থৈছিলোঁ এয়া আৰম্ভ